উঠিব এতিয়া মহাৰাণী, তুমি কিন্তু তাইক কৈ থৈ যাবা দেই, তাই যাতে দিনটো মোক ইটোৱান সিটোৱান বুলি কৈ নাথাকে। মোৰ বহুত পঢ়িবলৈ আছে। জিয়া জিয়া, দুদিনৰ পাছত এক্সাম, তই তেনেকে শুই আছ, উঠ। উফ, বৰ শান্তি কৰি ৰাখিব পাৰা, তোমাৰ বেলেগ একো কাম নাই নেকি মোক অশান্তি কৰাৰ বাহিৰে? কেইটা বাজিল গম পাওঁনে? কোৰ মানুহে ক'ত পালেগে ঠিক নাই, তোৰ এতিয়াও উঠিব হোৱা নাই, এনেকে হলে কি কৰিবি, ফেল মাৰিবি পৰীক্ষাত। উঠ সোনকালে, মোৰ স্কুললে দেৰি হৈছে, ফ্ৰেছ হৈ ব্ৰেকফাষ্ট কৰি লওঁ। তোমাৰ স্কুল যোৱাৰ লগত মোৰ ফ্ৰেছ হোৱা কি কানেকচন আছে? তুমি যোৱা আকৌ। তই যোৱা বুলি ক'লে নহ'ব নহয়, চব সময়তে ফোনটোত লাগি নাথাকিবি, অকণ পঢ়া শুনা কৰিবি, নহলে ফেল মাৰিবি। মা প্লিজ, চব সময়তে লেকচাৰ দি নাথাকিবা, এইখন ঘৰ হয়, তোমাৰ স্কুল নহয়, আমি তোমাৰ ল'ৰা ছোৱালী ষ্টুডেণ্ট নহয়। সদায় সদায় তোমাৰ লেকচাৰ শুনি কাণ খোলা হৈ গৈছে, মই সৰু ছোৱালী নহয় নহয় এতিয়া। মাকৰ মনত ল'ৰা ছোৱালী সদায় সৰু হৈ থাকে, নাজানো নেকি? অ' গড, প্লিজ এতিয়া তুমি ইমোশ্যনেল ব্লেকমেইল নকৰিবা। তুমি নাথাকিলে ঘৰত থাকি শান্তি লাগে, তোমাৰ জেগাত যদি পাপা থাকিলেহেঁতেন তেতিয়া বহুত ভাল আছিলে। মই যাওঁ, টেবুলতে খানা ৰেডি আছে, দুইটাই খাবি, কাজিয়া নকৰিবি দেই। এইটো হৈছে ইটাৰনেল আয়ুৰ্বেদা স্কিন লাইটেনিং অইল, আৰু এইটো হৈছে লেমন হানি ফেচ ৱাছ। এইকেইটা ঘঁহিলে স্কিন ৰিলেটেড সকলোবোৰ প্ৰব্লেম ছল্ভ হৈ যায়, যেনে ধৰ ডাৰ্ক চাৰ্কলছ, পিম্পলছ ইত্যাদি ইত্যাদি। আৰু বুজিলোঁ, এইটো কেনেকৈ ইউজ কৰা সেইটো কচোন। তোকনো ইমানকৈ কিয় লাগে কচোন? নহয় মানে এনেই জানিব বিচাৰিছোঁ। বুজিছোঁ নহয় তোৰ মতলবটো। কি বুজিছোঁ? যি বুজিব লাগে তাকে বুজিছোঁ। হ'ব দে, কৈ দিছোঁ কেনেকৈ ইউজ কৰিব লাগে। প্ৰথমে ইটাৰনেল আয়ুৰ্বেদা স্কিন লাইটেনিং অইলটোৰ 4-5 টোপালমান লৈ গোটেই মুখখনত মাছাজ কৰিব লাগে। তাৰ পাছত 5-10 মিনিটলৈকে থৈ দিব লাগে। তাৰ পাছত এই লেমন হানি ফেচ ৱাছটো গোটেই মুখখনত চাৰ্কুলাৰ মোশ্যনত এপ্লাই কৰি ভালদৰে পানীৰে ধুই দিব লাগে। তাৰ পাছত চাবি তোৰ স্কিন কেনেকুৱা গ্ল' কৰে। তই এইটো এমেজন বা ফ্লিপকাৰ্টত অৰ্ডাৰ কৰিব পাৰ। লগালগ কম্বটো ওলাই আহিলে, কম্বটোত ক্লিক কৰিলোঁ, বাই নাউত ক্লিক কৰিলোঁ, তাৰপাছত তোৰ বস্তু আহি গ'ল। হ'ব দে, মই বুজিলোঁ, তই জিয়াক কৈ দিবি, কাইলৈ মই তাইক ঘৰত প্ৰডাক্টটো দি থৈ আহিমগৈ। বাপৰে, আজি যে মই খাতিৰ নকৰাকৈ নিজে দিম বুলি ক'লি। ক'লোঁ আৰু, তোলৈ বেয়া লাগিল। জানো কি হল, বৰ বেয়াকে কৈ দিলো মাক, সেইবাবে মনটো বৰ বেয়া লাগি আছে। হ'ব দে,
তোৰ প্ৰডাক্টটো আহিল সেইটো ক'বলৈকে ফোন কৰিছিলোঁ কাইলৈ ভাইটিয়ে তহঁতৰ ঘৰত দি থৈ আহিবগৈ মোৰ পঢ়াৰ অলপ বাকী আছে সেইকাৰণে মই নাযাওঁ অঁ হ'ব দে ৰাখ এই যে মায়ে তোক ৰাতিপুৱা জগাবলৈ গৈ কথা এটা কয় কি এই যে কোৰ মানুহ গৈ ক'ত পালেগৈ বুলি কয় ভাবিছো এই সদায় সদায় কোৰ মানুহ ক'লৈ যায়নো তোৰ যে চিন্তা কৰ সেইটো এনে কোৱা কথাহে ভাবিবলৈ আৰু কথা নাপালি অবা মোক লাগিছে খাম গৈ গৈ তই খাগে যা মই পিছত খাম তই নেখাওঁ যদি ময়ো নেখাওঁ মই জানো নহয় তই কিয় নেখাওঁ কি জানো নিজে বাহি খাব লাগিব যে জানো যদি বাহি আহি আকৌ বনাই থোৱা ভাতকেইটা বাহি খাব নোৱাৰো তোৰ পৰাও শান্তি নাই বল বল ভাতকেইটা উলিয়াই দিওঁ তোৰ পৰাও মানুহ শান্তি আছে দিনটো যে এটোৱান সিটোৱান কৈ থাক Thank you.
যদি সন্তানে মাকক বেয়াকে কয় কিন্তু মাকে সন্তানৰ বাবে সকলো ত্যাগ কৰিব পাৰে দুখ সুখ সকলো মাক দেউতাকৰ সুখ শান্তি সন্তানৰ সুখৰ মাজতে থাকে অ আমি তোমাক বহুত ভাল পাওঁ মা আই লাভ ইউ মা থ্যাংক ইউ গাইজ ফর ওয়াচিং দা ভিডিও প্ৰডাক্টকেইটাৰ লিংক আমি ডেসক্ৰিপচনত দি দিছো যদি আপোনালোকে বাই কৰিব বিচাৰে তেনেহলে লিংকত গৈ বাই কৰিব পাৰে থ্যাংক ইউ